শোণিতপুৰ জিলাৰ ঢেকিয়াজুলিৰ ছপাইত সংঘটিত হলে চাঞ্চল্যকৰ ঘটনা। এগৰাকী মহিলাৰ ওপৰত এজন যুৱকে কৰিলে এচিড আক্ৰমণ। ঘটনাটো সংঘটিত হয় বিয়লি প্ৰায় 3 বজাত। এচিড আক্ৰমণ কৰা যুৱকজনক বাচুকৰ বুলি চিনাক্ত কৰা হৈছে। আহি থকা অৱস্থাতে পিছফালৰ মানুহজন আহিছে বোলে বাইক লৈ পেলাই, তো খবৰ দিছে বাইদেউ ৰখা নাই, কিছুমান কামত গৈ আছোঁ, মোৰ দেৰি হৈ আছে, মই কিয় ৰখিম বুলি ক'লে, মানে কথা আছে বুলি কওক, এনেকৈ ৰখোঁতে মানে এচিড বটল উলিয়াই পেলাই ঢালিছে বোলে গাত, বাইদেউ স্কুটিখনো পৰি গ'ল, বাইদেউ পৰি গ'ল, পলাই আছে বোলে খেদি খেদি ঢালি আছে, আৰু যিহেতু মানুহ নাই কাৰণ সেইদিনাখন বজাৰো আছিলে আপোনাৰ দূৰত আৰু সেইদিনাখন খ্ৰীষ্টমাছো আছিলে। আৰক্ষীয়ে জনোৱা অনুসৰি ঘটনাটোত ভুক্তভোগী মহিলাগৰাকীৰ 15% এচিডত জাহ যায় আৰু ততাতৈয়াকৈ তেওঁক তেজপুৰৰ এখন মেডিকেলত ভৰ্তি কৰোৱা হয়। ইয়াৰ লগতে আৰক্ষীয়ে জনায় যে এচিড আক্ৰমণ কৰা দোষীজন বিবাহিত আৰু তেওঁৰ ভুক্তভোগী মহিলাগৰাকীৰ সৈতে অবৈধ সম্পৰ্ক আছিল। তাৰে স্থানীয় লোকসকলে জানিব দিয়া মতে তেওঁলোক মাত্ৰ চুবুৰীয়াহে। কিহৰ কাৰণে হৈছে আমি একজেক্ট নাজানো, ওচৰৰ চিনাকি মানুহ বুলি গম পাইছোঁ, মানে বহুত দুখীয়া ঘৰৰ ছোৱালী, ছোৱালীজনীৰ ট্ৰিটমেণ্টৰ ওপৰত চৰকাৰে সহায় সহযোগিতা কৰিব লাগে, লগতে এনেকুৱা ঘটনা যাতে হ'বলৈ নাপায় তাৰ কাৰণে আৰক্ষীয়ে মানে কঠোৰ আইনী ব্যৱস্থা ল'ব লাগে। এই বস্তুখিনি ক'ত যোগান ধৰা হয়, ক'ৰ পৰা বস্তুখিনি অনা হয়, এইবিলাক মানুহে পায় কাৰণে, হাততে বস্তুখিনি পাইছে কাৰণে কামবিলাক কৰিব পাৰিছে। ইয়াৰে দোষীজনক ইতিমধ্যে স্থানীয় আৰক্ষীয়ে গ্ৰেপ্তাৰ কৰিছে আৰু উক্ত ঘটনা সন্দৰ্ভত সোধা পোছা অব্যাহত ৰাখিছে। চাই থাকক ইষ্ট মৌজ অসম।